অসম চৰকাৰে শেহতীয়াভাৱে অসম বিধানসভাত অসমত 2019 চনৰ পৰা 2022 চনলৈকে এই চাৰিটা বছৰত এটাও এনকাউণ্টাৰৰ দৰে ঘটনা সংঘটিত হোৱা নাই বুলি তেওঁলোকে তথ্য দাখিল কৰিছে। এতিয়া গোটেই কথাখিনি আমি মন কৰিছোঁ, অসম চৰকাৰে যিদৰে তথ্য দাখিল কৰিলে যে অসমত এটাও এনকাউণ্টাৰৰ ঘটনা সংঘটিত হোৱা নাই, এই কথাবিলাকেই তেওঁলোকৰ স্ববিৰোধ কথা। কালি অসম চৰকাৰৰ গৃহ বিভাগে যি তথ্য দাখিল কৰিছে, সেই একেটা গৃহ বিভাগে, অসম চৰকাৰৰ একেটা গৃহ বিভাগে গুৱাহাটী উচ্চ ন্যায়ালয়ত চলি থকা এটা গোচৰত এখন এফিডেভিট দি কৈছে যে পুলিচ একচনত 2021 চনৰ মে মাহৰ পৰা 2022 আগষ্ট মাহলৈকে পুলিচ একচনত 171টা ঘটনা সংঘটিত হৈছে আৰু তাত 4গৰাকী ব্যক্তিৰ আৰক্ষীৰ জিম্মাত মৃত্যু হৈছে আৰু 56জন মুঠ ব্যক্তিৰ মৃত্যু হৈছে আৰু 145জন ব্যক্তি আহত হৈছে। আৰু এই গোটেই সময়ছোৱাত আমি দেখিছিলোঁ যে গোটেই সময়ছোৱাত সংবাদ মাধ্যমে কৈ আছিলে অসমৰ বিভিন্ন বিৰোধী দল, বিভিন্ন বিধায়কে বাৰে বাৰে বিধানসভাত প্ৰশ্ন উত্থাপন কৰিছিল যে এনকাউণ্টাৰ সন্দৰ্ভত, তেতিয়া কিন্তু অসম চৰকাৰে এনকাউণ্টাৰ হোৱা নাই বুলি ক'তো কোৱা নাছিল। আৰু অসমৰ সংবাদ মাধ্যমে বাৰম্বাৰ কৈছিল, যোৱা ডেৰটা বছৰ যদি আমি অসমৰ সংবাদ মাধ্যমৰ ফলো কৰোঁ তেতিয়া আমি মন কৰিম যে অসমত কোনো সকলোৱে এনকাউণ্টাৰ হোৱা বুলি স্বীকাৰ কৰিছিল। স্বয়ং অসম চৰকাৰৰ গৃহ বিভাগেও কৈছিল যে মহামান্য আদালতত যে 171টা এনেকুৱা ঘটনা সংঘটিত হৈছে। এতিয়া কালি তেওঁলোকে অসম বিধানসভাত কৈ দিলে যে এটাও এনকাউণ্টাৰৰ ঘটনা সংঘটিত হোৱা নাই। গোটেই কথাবিলাক হৈছে স্ববিৰোধ। আমাৰ প্ৰশ্নটো হৈছে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈকে, আপোনাৰ অধীনৰ গৃহ বিভাগে উচ্চ ন্যায়ালয়ত দিছে বেলেগ এটা তথ্য আৰু বিধানসভাত দিছে বেলেগ এটা তথ্য, এই কথাবিলাক স্ববিৰোধ নহ'লনে? এই কথাবিলাকে ৰাইজক বিভ্ৰান্ত কৰা নাইনে? আৰু এই গোটেই কথাবোৰৰ পৰা ভাবিবলৈ বাধ্য হৈছে যে অসম চৰকাৰে বিধানসভাত বোকাত বিচাৰ আশ্ৰয় লৈছে। বিধানসভা এখন পবিত্ৰ সদন, এই সদনখন মতে এই সদনত ক'ত কি হয়, ৰাজ্যৰ সমস্যা সম্পৰ্কে আলোচনা হয়, ৰাইজৰ সমস্যা সম্পৰ্কে আলোচনা হয়, য'ত ভালকৈ হ'ব লাগে, শুদ্ধভাৱে হ'ব লাগে, তাত আপোনালোকে মিছা তথ্য দিয়া বুলি এতিয়া বিৰোধী হওক অন্যান্য সচেতন মহলে কিন্তু দাবী উত্থাপন কৰিছে। অসম তৃণমূল কংগ্ৰেছেও এই কথা আমি ধিক্কাৰ দিছোঁ, আপোনালোকে সঁচাটো কথাটো ক'বলৈ কিয় ভয় কৰে, আপোনালোকে সঁচা কথাটো কৈ দিয়ক যিটো এনকাউণ্টাৰ আপোনালোকৰ দিনত সংঘটিত ঘটিছিল। গতিকে এতিয়া আপোনালোকে ৰাইজৰ পৰা গোটেই কথাটো আঁতৰাই ৰাখিবৰ কাৰণে এনেকুৱা মিছাৰ আশ্ৰয় লোৱাটো আমি তৃণমূল কংগ্ৰেছ দলে সমৰ্থন নকৰোঁ।